জীৱনত সফলতা পাবলৈ এই তিনিটা বস্তুৰ বহুত প্ৰয়োজন নম্বৰ 1 সঠিক সময় নম্বৰ 2 সঠিক সিদ্ধান্ত আৰু নম্বৰ 3 সঠিক চিন্তা জীৱনত কেতিয়াবা এনেকুৱাও হয় যে আমি শুদ্ধ থাকোঁ কিন্তু আমি নিজকে প্ৰমাণ কৰিবলৈ আমাৰ ওচৰত কোনো শব্দই নাথাকে এনেকুৱা সময়ত অলপ ধৈৰ্য ধৰিব কিয়নো আপোনাৰ সত্যতাৰ প্ৰমাণ সময়ে নিজে দিব নিজৰ সফলতাক ইমানেই ডাঙৰ বনাব যে আপোনাক হৰুৱাবলৈ চেষ্টাৰ নহয় চলনাৰ প্ৰয়োজন হয় এই ভিডিঅটোৰ জৰিয়তে আমি আপোনালোকক কেৱল ইয়াকে ক'ব বিচাৰিছো যে কিছুমান সৰু সৰু সমস্যাবোৰক আমি বহুত ডাঙৰ বুলি ভাবি লওঁ আৰু আমি হতাশ হৈ যাওঁ সেই সকলোবোৰ সেইটো সময়ত হয় যেতিয়া আমি নিজৰ কেৰিয়াৰ বনাবলৈ নিজৰ ভৱিষ্যত গঢ়িবলৈ পৰিশ্ৰম কৰিবলগীয়া হয় যেতিয়া নেকি নিজৰ লক্ষ্যৰ ওপৰত গুৰুত্ব দিব লাগে তেতিয়া আমি কিছুমান সৰু সৰু চিন্তাৰ দ্বাৰা প্ৰভাৱিত হৈ পৰোঁ মূল্যৱান সময়খিনি হেৰুৱাই পেলাওঁ মূল্যৱান সময়খিনিক এইবিলাকৰ মাজতেই নষ্ট কৰি পেলাওঁ কোনো কোনো ক্ষেত্ৰত কেতিয়াবা কিছুমানে নিজৰ জীৱনটোৱেই শেষ কৰি পেলায় তেতিয়াহ'লে লাভ কি এই হতাশাৰ হতাশাত ভাগি নপৰিব কেতিয়াও হতাশাই নষ্ট কৰে সপোন সময় আৰু সুযোগবোৰ নিজৰ ওপৰত বিশ্বাস ৰাখক নিজৰ লক্ষ্যৰ ফালে আগুৱাই গৈ থাকক বাধা আহিবই সেই বাধা নেওচি আপুনি আগবাঢ়িলে সেই সুন্দৰ সময়খিনিৰ সাক্ষী হ'ব পাৰিব আপুনি বিভিন্ন চিন্তাধাৰা সমস্যাৰ মাজত হতাশাৰ মাজত সোমাই নপৰিব এনে সমস্যাৰ পৰা ওলাই আহক নিজৰ চিন্তাধাৰাক আৰু বহল কৰক কিয়নো জীৱনটো বহুত সুন্দৰ আপুনি যদি বৰ্তমানলৈকে এনেধৰণৰ কোনো সমস্যাত ফচি থকা নাই তেনেহ'লে আহিবলগীয়া সময়ৰ কাৰণে সাৱধান হৈ যাওক সমস্যাৰ জালে যাতে আপোনাক ফচাব নোৱাৰে ভাৱনাতকৈ আগত নিজৰ লক্ষ্যক ৰাখিবলৈ শিকক প্ৰেমৰ পিছত লাগি থকাসকল এদিন ভাঙি যায় কিন্তু লক্ষ্যৰ পিছত লাগি থকাসকল জীৱনত বহুত ডাঙৰ বনি যায় বন্ধুসকল কেতিয়াবা যদি মন ভাঙি যায় মগজুত ভুল চিন্তা আহে তেতিয়া নিজকে নিজে এই কথাষাৰ নিশ্চয় ক'ব মোৰ সকলো ৰাস্তাক মই পৰিশ্ৰমেৰে সজাম মোৰ যোগ্যতাত কিমান দম আছে সেইটো মই লক্ষ্যক দেখুৱাই দিম